নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। 149টা পিয়নৰ পদৰ কাৰণে যিসকল বন্ধু বান্ধৱীয়ে এপ্লাই কৰিছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো, আৰু সেইসকলৰ কাৰণে বিশেষকৈ বনোৱা হৈছে যিসকলে সদায় কমেণ্ট কৰি থাকে যে এই পোষ্টকেইটাৰ এডমিট কাৰ্ড কেতিয়া আহিব বা আমি কেনেকৈ গম পাম, কাৰণ ইয়াতে না আমাৰ ইমেইল ৰাখিছে না আমাৰ মোবাইল নাম্বাৰ ৰাখিছে, তেনেহ'লে কেনেকৈ গম পাম। তো গোটেইখিনি জানিবলৈ ভিডিঅ'টো এফালৰ পৰা স্কিপ নকৰাকৈ চাই যাব আৰু নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এই যিটো এডভাৰ্টাইজমেণ্ট, এইটোত সঁচাকৈ ইমেইল বা মোবাইল নাম্বাৰ আমাৰ কোনো ধৰণৰ ৰখা হোৱা নাই। তো আপোনালোকে কেনেকৈ গম পাব? তো আপোনালোকে গম পাবলৈ ইয়াতে এটাই উপায় আছে। প্ৰথম কথা, আপোনালোকে ৰেগুলাৰ বা যেতিয়াই যেতিয়াই সময় মিলে এবাৰ আমাৰ চেনেলটো ভিজিট কৰিব, অথবা অফিচিয়েল ৱেবছাইটটো আপোনালোকে বুকমাৰ্ক কৰি ৰাখিব পাৰে, যিটো হৈছে এইটো dee.assam.gov.in। ইয়াতেই তলৰ ফালে যিটো ৰিক্ৰুইটমেণ্টৰ মেনু আছে এইটো, তো ইয়াতে ক্লিক কৰি দিলে অন্য এখন পেজ খোল খাব। তো সেইটো হৈছে এইটো। তো ইয়াতে গোটেইকেইটা পোষ্টৰ বিষয়ে উল্লেখ আছে, যেতিয়াই এডমিট আহে ইয়াতে আপডেট হৈ যাব। আৰু আপোনালোকে এই পেজটো বুকমাৰ্ক কৰি ৰাখিব। আৰু যিসকল বন্ধু বান্ধৱীয়ে ভাবে যে তেওঁলোকে ইমানখিনি চাব নোৱাৰে, তেওঁলোকে অনুগ্ৰহ কৰি চেনেলটো ভিজিট কৰি থাকিব অকণমান সময়। আপোনালোকে 5 মিনিট অন্তত দিব, কাৰণ আমাৰ ভিডিঅ'বোৰ অলৰেডি 2 মিনিট বা 3 মিনিটৰ হয়। এই 2 মিনিট সময় যদি আপোনালোকে দিব নোৱাৰে তেনেহ'লে এইবোৰ মিছ কৰিব আপোনালোকে। তো ইয়াতে কথা হৈছে এডমিট কাৰ্ড অহাৰ সম্ভাব্য সময় কেতিয়া বাৰু? তো এতিয়ালৈকে এপ্লাই কৰা সময় শেষ হোৱা নাই, 30 মাৰ্চলৈকে এপ্লাই সময় আছে। যদি কোনোবাই এপ্লাই কৰা নাই নিশ্চয় এপ্লাই কৰি ল'ব পাৰে, অহাকালিও কৰিব পাৰে। তো ইয়াৰ পিছত চাবলৈ গ'লে এপ্ৰিল মাহত অহাৰ সম্ভাৱনা যথেষ্টখিনি, কাৰণ ইলেকশ্যনৰ কথা আপোনালোকে নিশ্চয় জানে। মে' মাহত অহাৰ যথেষ্টখিনি আশা আছে, আৰু যদি কিবা কাৰণত মে' মাহত নাহে তেনেহ'লে জুন মাহত আহিবই আহিব। তো আপোনালোকে মে' মাহৰ পৰা সপ্তাহত এদিন হ'লেও চেনেলটো ভিজিট কৰিব, আৰু মই যিটো লিংক দিছোঁ ডেছক্ৰিপশ্যনৰ পৰা সেইটো বুকমাৰ্ক কৰি ৰাখিব আপোনাৰ মোবাইলৰ যিটো ব্ৰাউজাৰ আছে। তো ভিডিঅ'টো লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব, আৰু ইয়াৰ কাৰণে যি ধৰণৰ প্ৰশ্ন উত্তৰ লাগে তাৰে ছেচন ইতিমধ্যে 2টা আগবঢ়োৱা হৈছে, আৰু আপোনালোকৰ সঁহাৰি মিলাই অন্যান্য ছেচনো মই আগবঢ়াম সোনকালে। তো আজিলৈ ইমানখিনি, ধন্যবাদ।